Hello everyone, welcome back to Assamese Education. So already আমি complex number বৰ পঢ়ি আছিলো তিনটা সেশন কমপ্লিট কৰি তিনটা লেকচাৰ কমপ্লিট কৰিলো লাষ্ট দিন লেকচাৰ আসলে লাষ্ট লেকচাৰ আমি ডিসকাস কৰিছিলো argument amplitude অৰ্থাৎ graphical representation of a complex number yes also আমি তাত polar form representation পঢ়িছিলো আৰু আমি তাৰ ওপৰত ফুল কনসেপ্ট ক্লিয়াৰ কৰিছিলো যদি ভিডিওটো চোৱা নাই সেই ভিডিওখিনি চাই লবা তাৰ পিছত আজি ভিডিওটো চাবা because আজি ভিডিওটো আমি ফুল ডিসকাস কৰি numericals ওপৰত এটা numericals আছে কোৱেশ্চন দেখিছে সেই numericals ওপৰত ডিসকাস কৰিম ভিডিওটো সৰু হ'ব বাট তোমালোকৰ কনসেপ্টখিনি ফুল ক্লিয়াৰ হ'ব যদি তোমাক লাষ্ট ভিডিওৰ কিবা ডাউট থাকি গৈছিল ঠিক আছে yes গোটেই পলিটেকনিকৰ প্লেলিষ্টটো মই তোমাক দেখাব নোৱাৰো ইউটিউবত because of some context and আধ্যাত্ম এপ because তাত মই অলৰেডি অনলাইন লাইভ ক্লাছ কৰি আছে ফুললি পলিটেকনিকৰ so that is why ইয়াত মই ফুললি গোটেইখিনি দিব নোৱাৰিম বাট কমপ্লেক্স নাম্বাৰ টু ক্লাছ 10 ৰ এডভান্স এইচএস ষ্টুডেন্ট পলিটেকনিক ষ্টুডেন্ট বিটেক ষ্টুডেন্ট আৰু বহুত কিটা সেক্টৰ দৰকাৰ হয় বাবে মই ইয়াৰ পৰা কমপ্লেক্স প্লেলিষ্ট তোমালোকক লৈ আনিছো maybe this will be the last video for the complex number because তাৰ লগত ৰিলেটেড যিমানখিনি বস্তু দিব মাজে মাজে মই দি থাকিম বাট ওভাৰঅল এটা কনসেপ্ট এই সাইডে ভিডিও তোমালোকে পাই গৈছা বুলি মই ভাবো আৰু ইয়াৰ পৰা বেছিস কৰি তোমাক কোৱেশ্চন আহিব সো আজিৰ এই ভিডিও আমি ডিসকাস কৰিম মডুলাস এণ্ড আৰ্গুমেন্টৰ ফাইন কৰিবলৈ শিকিম আৰু লগতে পোলাৰ ফৰ্ম ৰিপ্ৰেজেন্টেশন লাষ্ট ভিডিওত সব আমি ডিসকাস কৰি দিছো এইটো ভিডিওত আমি ফুলি নিউমেৰিকেলছত যাম আৰু বেছি দেৰি নকৰো আৰম্ভ কৰ ভিডিওটো লেটস গো ওকে তো আমাৰ কোৱেশ্চন কি আছে ফাইন মডুলাস এণ্ড আৰ্গুমেন্ট অফ z মডুলাস আৰু আৰ্গুমেন্ট ফৰ্ম কৰিছে z ৰ ভ্যালু দিয়া আছে মানে এটা কমপ্লেক্স নাম্বাৰ দিয়া আছে আৰু কনভাৰ্ট ইনটু পোলাৰ ফৰ্ম তো এই লাষ্টৰ পাৰ্টটো দিয়াতনে হৈ যায় বিকজ কনভাৰ্ট ইনটু পোলাৰ ফৰ্ম ৰিপ্ৰেজেন্টেশন কৰিবলৈ হলে মডুলাস আৰু আৰ্গুমেন্ট ল'ব লাগিবই বাট এনিৱেজ পাৰ্টপেক্টে দিছে কোৱেশ্চন একো নাই তো z ৰ ভ্যালু দিয়া আছে এটা বস্তু মন কৰা প্ৰথম যেটো সেশন আছিল প্ৰথম লেকচাৰৰ পিছতে সেকেন্ড যে লেকচাৰ নিউমেৰিকেলছ কৈছিল তাত মই তোমাক দুটা বস্তু কৈছিল যে আই ভ্যালু কেটা তলত থাকিলে সলভ কৰিব নোৱাৰা আই ভ্যালু হলো ওপৰত থাকিব তো তোমালোকে কি কৰিব লাগিব সলিউশন কৰিম আমি এটা যেটো আমি যেটো সলিউশন কৰিম আমি আই ভ্যালুটো প্ৰথমতে ওপৰ লাইন ল'ব লাগিব তাৰ মানে z ইকুৱেল টু 1/1 plus I এই যেটো পাৰ্ট এই পাৰ্টটো আমি I টো ওপৰ লাইন ল'ব লাগিব কেনে 1/1 plus I যেটো আমি সেকেন্ড ভিডিওটো আই থিংক কৰিছিল বহুত কইল অংক a plus a square minus b square ফৰ্মুলা আইন ল'ব লাগিব both side কৰি পেলাই তো ইয়াত আনসাৰ কি হ'ব 1 square বাকি minus I square ওপৰ আই গল 1 minus I তো ইয়াত আনসাৰ ওলাব তলতো I square টো -1 হ'ব তো প্লাস হৈ যাব 2/1 minus I ৰাইট সো আমাৰ এটো বনি গল তো যেতিয়া এটো বনি গল 1 minus I by 2 so this will be our answer now ইয়াক আমি ৰিপ্ৰেজেন্টেশন কৰিম again I repeat ৰিপ্ৰেজেন্ট কৰাৰ আগত তুমি a plus I b ৰূপত পাতি লবা তো 1/2 minus I 1/2 ঠিক আছে এনেকৈ এটা ভাঙি ললো ঠিক আছে এতিয়া ইয়াত কি হ'ব x ৰ ভ্যালুটো পজিটিভ মই এগেইন কৈছিলো r আৰু এমপ্লিটিউডৰ কাৰণে এই বস্তু দৰকাৰ হ'ব r ৰ কাৰণে দৰকাৰ নাই এমপ্লিটিউডৰ কাৰণে দৰকাৰ তো মই একেবাৰে উলিয়াই লওঁ x ৰ ভ্যালু পজিটিভ আছে আৰু y ভ্যালু মাইনাস আছে ঠিক আছে কোনো কোয়াড্ৰেন্ট টাইপ পিছৰ কথা বাট এখিনলে উলিয়াই থৈ দিলো মই নাও এতিয়া আমি আহো আৰ্গুমেন্ট অফ মডুলাস ফাৰ্স্ট আমি মডুলাস উলিয়াম ঠিক আছে mod অফ z তাৰ মানে z ইনভার্স বা r কথা একেটাই ফৰ্মুলা কি আছিল √x স্কয়াৰ plus y square correct তো আমি জাস্ট ভ্যালু পুট কৰিলে x square ভ্যালু কিমান পাইছিলো √1/2 whole square correct plus y square ভ্যালু কি পাইছিলো -1/2 whole square i তো নাহে গম পোৱা তোমালোকে ঠিক আছে তো ইয়াত আনসাৰ কি ওলালে আনসাৰ ওলালে তোমাৰ 1/4 প্লাস এটো স্কয়াৰ গলে 1/4 হ'ব তো আনসাৰ becomes 2/4 যেটো মই যদি মডুলাস কৰি দিও তো এটো বনিব 2 আৰু তলটো 2 yes this will become our r ঠিক আছে ওকে r তো আমি ইমানতে হৈ গল এতিয়া আহো এমপ্লিটিউড অফ আৰ্গুমেন্ট সৰু ভিডিও মই এগেইন কৈছো বাট ইয়াত বহুত তোমালোকৰ কনসেপ্ট ক্লিয়াৰ হ'ব পোলাৰ ফৰ্ম ৰিপ্ৰেজেন্টেশনটো কি আছিল আমাৰ মনত আছে সবৰে পোলাৰ ফৰ্ম ৰিপ্ৰেজেন্টেশনটো আছিল আমাৰ যে নরমালি z ইকুৱেল টু এটো ৰূপত আছে a plus ib ৰূপত মানে x plus iy ৰূপত তো আমি এর কি ক'ব লাগিব এটো আমি ক'ব লাগিব r cos theta plus I sin theta ৰূপত পাতিব লাগিব ৰাইট যত r তো আমি অলৰেডি ওলাই গল থিটা ভ্যালুটো উলিয়াবলৈ হলে ফাৰ্স্ট আমি কি ক'ব লাগিব আৰ্গুমেন্ট ল'ব লাগিব yes আৰ্গুমেন্ট মানে আলফা তো উলিয়াব লাগিব আলফা বা আমি থিটালে কনভাৰ্ট কৰিব লাগিব yes প্ৰসেসখিনি মনত আছে এটা আমি আৰ্গুমেন্ট উলিয়াম তাৰ আগতে এই আনসাৰটো তো আমাৰ দৰকাৰ নাই বা স্টিল মই পাতি ৰাখিছো আনসাৰটো কিমান পাইছিলো হাফ minus I 1/2 because মই এখিনি ৰাফ কৰিম আৰু আমাৰ লাষ্ট আনসাৰ ওলাইছিলে এটো মানে পজ কৰি নোট কৰি লবা ঠিক আছে আৰু r ভ্যালুটো আমাৰ কি ওলাইছে r ভ্যালুটো ওলালে 2/2
বাকিবোৰ আমাৰ নালাগে ঠিক আছে মই এটা গোটেইখিনি ৰাফ কৰি দিওঁ আৰু এইটা ভ্যালু আমি ৰাখি থম লাষ্টৰ এটা মই উলিয়াম আৰ্গুমেন্ট তোমালোকে যদি দৰকাৰ হয় পজ কৰি পেলাই নোট কৰি লও গোটেইটা ওকে আৰ্গুমেন্টৰ ফৰ্মুলা কি আছে arg of z আৰ্গুমেন্ট অফ z ৰ ভ্যালুটো কি আছিল আৰ্গুমেন্ট অফ z ৰ ভ্যালুটো আছিল যে 10 alpha equal to y by z y by x yes তো ইয়াৰ পৰা আমি কি কৰিম ইয়াৰ পৰা আমি আলফা ভ্যালু ল'ব লাগিব তো কৰো 10 alpha is equal to y ভ্যালু কিমান ললে y ভ্যালু আছিল হাফ এটো ৰাইট দিস ইজ -1/2 আৰু x ভ্যালু কি আছিল 1/2 তো মাইনাস ডাল দৰকাৰ নাই তো আমাৰ নেক্সট স্টেপত কি হ'ব নেক্সট স্টেপ এটা কাটে খাই যাব তো -1 আহিব আনসাৰটো ৰাইট -1 টো 0 এ সিম্বল মডুলাস সিম্বল ডালৰ ভিতৰত আছে তো আনসাৰ যাই 1 আহি যাব yes হয়নে তো আমাৰ 10 alpha equal to 1 বুজি পালে কম্পাৰ্ট কেনেকৈ হ'ল বিকজ হাফ অফ কটা দি গল বাকি -1 থাকিলে বাট এই মডুলাস সিম্বল যে আছে এটো মেচিন বুলি মই কৈছিল লাষ্ট ভিডিওত যে ইয়াৰ ভিতৰত যিমানে মডুলাস সিম এটো মডুলাস সিন কয় যে ইয়াৰ ভিতৰত যিমানে নিগেটিভ নাম্বাৰ থাকিব আনসাৰ সব পজিটিভ হৈ যাব আৰু পজিটিভ থাকিলে পজিটিভ হৈ যাব তাৰ মানে ই সব পজিটিভ কৈ পেলে তো আনসাৰ -1 লৈছিলে -1 পৰা 1 হৈ গল তো 10 alpha equal to 1 তো আলফা ভ্যালু কি হ'ব আলফা ভ্যালুটো হৈছে মানে 10 ৰ কি ডিগ্ৰী বাবে আনসাৰটো 1 লয় আমি জাস্ট ক্লাস 10 ত পঢ়িছিল ন এইবোৰ বস্তু যে 10 0 ডিগ্ৰী sin 0 ডিগ্ৰী 30 ডিগ্ৰী 45 ডিগ্ৰী তাৰ ভ্যালু কিমান পাইছিল লিষ্ট এখন মনত আছে ন যাই নাই মই ৰাখিবা এটো ইম্পৰ্টেন্ট হয় সো ক্যালকুলেটৰটো কৈ পাবা ক্যালকুলেটৰৰ ওপৰত এটা ভিডিও বনাম তোমালোকৰ অতি সোনকালে ক্যালকুলেটৰ তোমালোকৰ সাইন্টিফিক ক্যালকুলেটৰ ইউজ টু প্ৰপাৰ ইউজ টু মই তোমালোকক দেখাম বিকজ বহুতে নাজানে সাইন্টিফিক ক্যালকুলেটৰ ইউজ টু বহুত বেছি ইম্পৰ্টেন্ট হয় ক্যালকুলেটৰটো ইউজ কৰা এটা আৰ্ট হয় আৰু তাত যোন মাষ্টাৰ্স হয় তোমালোকৰ বহুত বেছি হেল্প হয় ইন ম্যাথমেটিক্স ফিল্ড ঠিক আছে আৰু ম্যাথমেটিক্স তোমাকে জানে জি ফিল্ডৰ যোৱা সবত দৰকাৰ হ'ব তো ক্যালকুলেটৰ ইউজ টু তোমাকে জানিব লাগে সো ইয়াত কি হ'ব আলফা কি ভ্যালু বা ডিগ্ৰীটো 1 মানে আনসাৰ 1 লব 10 45 ডিগ্ৰী ইকুৱেল টু 1 আছিল কাৰেক্ট তো আমাৰ আলফা ইকুৱেল কিমান ললে 45 ডিগ্ৰী yes কেনেকৈ ললে 45 ডিগ্ৰী বিকজ 10 ৰ কি ডিগ্ৰী বাবে আনসাৰটো 1 লয় 10 45 ডিগ্ৰী বাবে আনসাৰটো 1 লয় তো আলফা ভ্যালুটো 45 ডিগ্ৰী মানে বুজি পালা সো এতিয়া মই কৈছো যে তোমালোকে ডিগ্ৰী পা কি হলে কনভাৰ্ট কৰিব দিছো পাই লে yes তো পাই মানে কি আছিল পাই মানে আছিল 180 ডিগ্ৰী ৰাইট পাই মানে আছিল 180 ডিগ্ৰী সো 180 ডিগ্ৰী বা 45 ডিগ্ৰী কনভাৰ্ট কৰিবলৈ হলে কিমান ডিভাইড কৰিব লাগিব 180 ডিগ্ৰী 4 এ ডিভাইড কৰিব লাগিব হয়নে তাৰ মানে 45 ডিগ্ৰী ইনটু 4 কৰিলে 180 পোৱা যাব বা 180 ক 4 এ ডিভাইড কৰিলে 45 ডিগ্ৰী পাম নে সো 4 ডিভাইড কৰিলে 45 ডিগ্ৰী ওলাব সো আমি এটা কি পাতিম পাই 180 জায়গা পাই পাতিম মানে 45 ডিগ্ৰী পাই বাই 4 লে কনভাৰ্ট কৰিম বুজি পালা দ্যাট ইজ পাই বাই পাই লে কনভাৰ্ট কৰিলে হলে 180 লগত ডিভাইড কৰি চাবা কিমান হয় তাপা যিমানে ডিভাইড হয় হেতু পাই বাই 4 কৰি দিবা মানে পাই বাই দ্যাট নাম্বাৰ কৰি দিবা ঠিক আছে ওকে আলফা ভ্যালু ওলাই গল নাও আমি থিটা ভ্যালু চাম ওকে কোয়াড্ৰেন্টটো চাই দিছিল প্ৰথমটো কোৱেশ্চনটো কি মানে কিহত লাইছিল x টো পজিটিভ লাইছিল y টো নেগেটিভ লাইছিল তাৰ মানে x টো পজিটিভ y নেগেটিভ তাৰ মানে কোনটো কোয়াড্ৰেন্ট লাষ্ট ভিডিওত আছিল কোনটো কোয়াড্ৰেন্ট এনেকা থাকে ন কোনটো কোয়াড্ৰেন্ট আছিল প্লাস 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 মাইনাস মাইনাস প্লাস সৰি ভুলকে পাতিলো দিস ইজ মাইনাস প্লাস মাইনাস প্লাস প্লাস মাইনাস সৰি মাইনাস মাইনাস আৰু এপিনে আছে কি আছিল এপিনে হ'ব প্লাস আৰু ইটো তলফালে আছে কাৰণে মাইনাস তো আমাৰ যেটো কোয়াড্ৰেন্ট সিচুৱেশন হেৰি কোনটো কোয়াড্ৰেন্ট পইছে প্লাস আৰু মাইনাস তাৰ মানে ফোৰ্থ কোয়াড্ৰেন্ট পইছে আৰু ফোৰ্থ কোয়াড্ৰেন্টত তোমাৰ আলফা ভ্যালু কি হয় লাষ্ট ভিডিওত মই দেখাইছিলো ফোৰ্থ কোয়াড্ৰেন্ট কি আছিল থিটা ইকুৱেল টু মাইনাস আলফা হয়নে থিটা ইকুৱেল টু মাইনাস আলফা আছিল তাৰ মানে আমাৰ এটা থিটাটো কিমান হ'ব দেয়াৰফৰ থিটা ইকুৱেল টু কিমান ললে আলফা টু মাইনাস হ'ব তাৰ মানে মাইনাস আলফা হৈ যাব তাৰ মানে মাইনাস আলফা মানে আলফা ভ্যালু কিমান আছিল আলফা ভ্যালু আছিল এটো মুহাই দিও আলফা ভ্যালু কিমান আছিল পাই বাই 4 তাৰ মানে আমাৰ আনসাৰটো হ'ব মাইনাস পাই বাই 4 yes এতিয়া আমাৰ হৈ গল থিটা ওলাই গল r ওলাই গল মডুলাস ওলাই গল আৰ্গুমেন্ট অফ z ওলাই গল ঠিক আছে নাও আমি কি কৰিব পাৰো ডাইৰেক্টলি পোলাৰ ফৰ্ম পাই দিব পাৰো এটা আমাৰ আৰ্গুমেন্ট অফ z কোনটো হ'ব কচোন পাই বাই 4 মানে এইটো হ'ব থিটাটো হ'ব বহুতে এইটো পেট দিয়ে এত নহয় হা আৰ্গুমেন্ট অফ z তোমাৰ লাষ্টৰ যেটো আনসাৰ থিটা হেতু হয় বিকজ সো পোলাৰ ফৰ্ম ৰিপ্ৰেজেন্টেশনটো কি আছিল পোলাৰ ফৰ্ম ৰিপ্ৰেজেন্টেশনটো আছিল r আৰু থিটা আছিল হয়নে r পোলাৰ ফৰ্ম ৰিপ্ৰেজেন্টেশন কি আছিল r মই পাতি দিছো বিকজ আমি পাতিব লাগিব ইস্তা মই দেখাই দিছো না ঠিক আছে পোলাৰ ফৰ্ম ৰিপ্ৰেজেন্টেশনটো আছিল এনেকুৱা আছিল যে r ইকুৱেল টু সৰি z ইকুৱেল টু r ইন ব্ৰেকেট cos থিটা প্লাস i sin থিটা হয়নে এটা আছিল যত থিটা আৰু r এ দৰকাৰ আছিল বিকজ cos আৰু sin ৰ লগত থাকিবই আৰু i ৰ লগত থাকিবই বিকজ ই ৰিয়েল আৰু ইমাজিনাৰী পাৰ্টত ডিভাইড কৰি দিছে r টো আছিল মডুলাস আৰু
থিটাটো আছিলে এম্পলিটিউড দ্যাট ইজ ওয়াই মডুলাছৰ এম্পলিটিউড দৰকাৰ তো তোমালোকে মোক কোৱা আলফা ভেলুটো এম্পলিটিউড হ'ব বা আৰ্গুমেণ্ট হ'ব নে থিটা ভেলুটো আৰ্গুমেণ্ট হ'ব ডেফিনেটলি থিটা ভেলুটো হ'ব আৰ্গুমেণ্ট তো ইয়াৰ আৰ্গুমেণ্ট অফ জেড যদি মই সোধোঁ π/4 নাপাতিবা -π/4 মাতিবা মানে লাষ্টত যিটো থিটা ভেলু ল'ব দ্যাট ইজ দ্য আৰ্গুমেণ্ট বুজি পালা তো ইয়াত আমি প্লট কৰি দিয়া আৰু ভেলু কি পাইছোঁ জেড ইকুৱেল টু আমি পাইছিলোঁ নৰ্মেলি আমি কি পাইছিলোঁ জেড ইকুৱেল টু পাইছিলোঁ এইটো বস্তু যে দিছোঁ না জেড ইকুৱেল টু এইটো পাইছিলোঁ আমি লাষ্টত তাৰপিছত আমি গোটেইখিনি বস্তু উলিয়াই পেলাই এতিয়া আমি কিহলৈ কনভাৰ্ট কৰিম আৰ ভেলুটো পাইছিলোঁ 2/2 বাকী কছ কিমান পাইছোঁ -π/4 কছ -π/4 আনচাৰ ল'ব নালাগে আৰু প্লাছ আই sin π/4 তো এইটো হৈছে আনচাৰটো বুজি পালা দিছ ইজ দ্য পোলাৰ ফৰ্ম ৰিপ্ৰেজেণ্টেশ্যন চ' আমাৰ এইটোৱে হৈ গ'ল পোলাৰ ফৰ্ম ৰিপ্ৰেজেণ্টেশ্যন অৰ্থাৎ জেডৰ ভেলুটো আমি কমপ্লেক্স নম্বৰ ৰূপত আমি যেতিয়া পাতিছিলোঁ তেতিয়া কি পাইছিলোঁ 1/2 - i 1/2 চ' আমি পোলাৰ ফৰ্ম ৰিপ্ৰেজেণ্টেশ্যন চাইন কছলৈ আহি গ'ল আৰু আমাৰ আৰ্গুমেণ্ট আৰু এম্পলিটিউডলৈ কনভাৰ্ট হৈ পেলাই ইহঁতি এই পাৰ্টটোকে এই পাৰ্টলৈ কনভাৰ্ট হৈ গ'ল বুজি পালা আই হোপ মডুলাছ আৰ্গুমেণ্ট পোলাৰ ফৰ্ম বুজি পালা আৰু এটা চাগে মই ভিডিঅ' ইয়াৰ পৰা বনাম কমপ্লেক্স নম্বৰ ওপৰত য'ত তুমি স্কোৱাৰ ৰুট কিউব ৰুটৰ ওপৰত পঢ়িম আৰু তাৰপিছত লোকাছ বুলি এটা বস্তু আছে লোকাছ ৰিপ্ৰেজেণ্টেশ্যন তাৰপিছত মই কমপ্লেক্স নম্বৰ ক্লিয়াৰ হৈ যাব আই থিংক 5টামান ছেশ্যনত ক্লিয়াৰ হৈ যাব বুলি মই প্লেনিং কৰিছিলোঁ আৰু তেনেকুৱাই হৈছে জাষ্ট তোমালোকে প্লেলিষ্টটো ফ'ল' কৰিবা আৰু এগেইন ৰিপিট কি যিমান হয় সিমান শ্বেয়াৰ কৰি দিবা শ্বেয়াৰ মানে তোমালোকে হোৱাটছএপত দিয়া যি মাধ্যমত দিয়া লগৰ বুলত শ্বেয়াৰ কৰা কাৰণ নতুন পলিটেকনিকত গৈছা নতুন ফ্ৰেণ্ডছ পাবা আৰু অবভিয়াছলি সকলোৱে হেল্প হ'লে তোমালোকৰ হেল্প পাবা আৰু ওৱান মোৰ থিং তোমালোকে যিমান চেনেলটো গ্ৰ' কৰিবা সিমানে মই বেছি নতুন নতুন ফেকাল্টি আনিব পাৰিম তোমালোকক ফ্ৰী অফ কষ্ট পঢ়াবলৈ বিকজ অবভিয়াছলি তেওঁলোকে এতিয়া ৰেপুটেড কোনোবা ফেকাল্টি আনিবলৈ হ'লে যদি লাইভ ক্লাছত যদি তোমাৰ 100+ লাইভ ষ্টুডেণ্ট নাথাকে বা যদি এটা ভাল ৰেছপন্স নাহে ভিডিঅ'বোৰ তেতিয়া ডেফিনেটলি তেওঁলোকে নাই ক'ব ন কাম কৰিবলৈ ডেট ইজ ৱাই মই কওঁ যে অকণমান শ্বেয়াৰ কৰি পেলাই হেৰি কৰি ৰাখা আৰু তোমালোকৰ এগেইন ৰিপিট কি তোমালোকৰ পৰা যিখিনি মই এমাউণ্ট পাইছোঁ এমাউণ্টখিনি অনলি তোমালোকৰ কামতে ব্যৱহাৰ কৰিছোঁ ফেকাল্টিকে দিম ঠিক আছে এতিয়ালৈকে অহা নাই যেতিয়া আহিব তোমালোকৰ ফেকাল্টি কামত দিম তো ডেট ইজ ৱাই তোমালোকৰ সুবিধাৰ কাৰণে বিকজ তোমালোকে জানে মোৰ লাইফটো তোমালোকৰ কাৰণে মই পূৰা ওচৰকৈ কৰিলোঁ লাইফটো চ' জাষ্ট বস্তুখিনি ক্লিয়াৰলি কৰি থাকা আৰু যদি কিবা ডাউট থাকিলে কমেণ্ট বক্সত মোক কমেণ্ট কৰি জনাই দিবা ঠিক আছে আহি বস্তুখিনি ক্লিয়াৰ হ'ল লগ পাম পুনৰ টাটা বাই বাই